নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল যদি আপোনালোকে 3000 টকাৰ পৰা 3600 মান টকাৰ ভিতৰত এখন লোকেল কুকুৰাৰ ফাৰ্ম নিৰ্মাণ কৰিম বুলি ভাবি আছে আৰু ফাৰ্মখনৰ দীঘল যদি আপোনালোকে 20 ফুট আৰু বহল যদি 13 ফুট ৰাখিম বুলি ভাবিছে তেনেহলে এই ভিডিওটো আপোনালোকৰ বাবে কিয়নো এই ভিডিওটো আমি আপোনালোকক জনাম যে আপোনালোকে কেনেকৈ 3000 টকাৰ পৰা 3600 মান টকাৰ ভিতৰত এই ফাৰ্মখন নিৰ্মাণ কৰিব পাৰিব। ভিডিওটো প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই ভিডিওটো ফেচবুকত চাই আছে তেনেহলে আমাৰ পেজটো লাইক কৰি দিব আৰু যদি ইউটিউবত চাই আছে তেনেহলে এতিয়া আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। বন্ধু বান্ধৱীসকল যদি আপোনালোকে এই আকাৰৰ ফাৰ্ম নিৰ্মাণ কৰে তেনেহলে আপোনালোকক লাগিব 17 ডাল বাঁহ আৰু এডাল বাঁহৰ মূল্য 70 ৰ পৰা 80 টকা পৰ্যন্ত হয় আৰু এডাল বাঁহৰ মূল্য যদি আমি 80 টকা বুলি হিচাপ কৰো তেনেহলে 17 ডাল বাঁহৰ মূল্য হ'ব 1360 টকা। তাৰ পাছত আপোনালোকক প্ৰয়োজন হ'ব টিং, খেৰ নাইবা তিৰপাল। যদি আপোনালোকে ফাৰ্মখনৰ চালিত টিং ব্যৱহাৰ কৰে তেনেহলে খৰচ অলপ বেছি হ'ব আৰু যদি আপোনালোকে টিঙৰ ঠাইত খেৰ ব্যৱহাৰ কৰে তেনেহলে খৰচ অলপ কম হ'ব আৰু যদি আপোনালোকে টিং বা খেৰ ব্যৱহাৰ নকৰি তিৰপাল ব্যৱহাৰ কৰে তেনেহলে খৰচ আৰু অলপ কম হ'ব। যদি আপোনালোকে ফাৰ্মখন একেবাৰে কম খৰচত নিৰ্মাণ কৰিম বুলি ভাবিছে তেনেহলে ফাৰ্মখনৰ চালিত আপোনালোকে তিৰপাল ব্যৱহাৰ কৰিব পাৰে আৰু যদি আপোনালোকে এই আকাৰৰ ফাৰ্ম নিৰ্মাণ কৰে মানে ফাৰ্মখনৰ দীঘল 20 ফুট আৰু বহল 13 ফুট ৰাখে তেনেহলে ফাৰ্মখনৰ চালিত মোটামুটি 3000 টকাৰ তিৰপাল প্ৰয়োজন হ'ব। তাৰ পাছত প্ৰয়োজন হ'ব 300 টকাৰ তার আৰু 300 টকাৰ ৰছী আৰু যদি আপোনালোকে ফাৰ্মখন নিৰ্মাণ কৰোতে হাজিৰা লগাই তেনেহলে হাজিৰাৰ নামত খৰচ হ'ব মোটামুটি 3000 টকা আৰু যদি আপোনালোকে ফাৰ্মখন নিজে নিৰ্মাণ কৰে তেনেহলে হাজিৰাৰ খৰচ বাচি যাব। ফাৰ্মখন নিৰ্মাণ কৰোতে যদি আপোনালোকে সকলোবোৰ সামগ্ৰী ক্ৰয় কৰে আৰু যদি আপোনালোকে ফাৰ্মখন বেলেগ হাজিৰা মানুহ লগাই নিৰ্মাণ কৰায় তেনেহলে ফাৰ্মখন নিৰ্মাণ কৰোতে আপোনালোকৰ মোটামুটি 8400 টকা খৰচ হ'ব আৰু যদি আপোনালোকে বাঁহ ক্ৰয় নকৰে বাঁহ যদি আপোনালোকৰ ঘৰতে থাকে তেনেহলে বাঁহৰ খৰচ বাচি যাব আৰু যদি আপোনালোকে ফাৰ্মখন নিজে নিৰ্মাণ কৰে তেনেহলে হাজিৰাৰ খৰচও বাচি যাব। তেতিয়া আপোনালোকৰ কেৱল খৰচ হ'ব তিৰপাল, তার আৰু ৰছী ক্ৰয় কৰোতে। তিৰপাল ক্ৰয় কৰোতে আপোনালোকৰ মোটামুটি খৰচ হ'ব 3000 টকা আৰু তার আৰু ৰছী ক্ৰয় কৰোতে খৰচ হ'ব 600 টকা মানে 3600 মান টকাৰ ভিতৰত আপোনালোকে দীঘলে 20 ফুট আৰু বহলে 13 ফুট আকাৰৰ ফাৰ্ম নিৰ্মাণ কৰিব পাৰে। বন্ধু বান্ধৱীসকল যদি আপোনালোকে এই ভিডিওটো ফেচবুকত চাই আছে তেনেহলে আমাৰ পেজটো লাইক কৰি দিব আৰু যদি ইউটিউবত চাই আছে তেনেহলে এতিয়া আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। এই ভিডিওটো ইমানতে সামৰি মাৰিছো। ধন্যবাদ।